অতি সুন্দর কালকেতু মহারাজ তোমার এই কার্য কুশলতা বখানিবৰ বাবে কংহৰ অন্তৰত ভাষা নাই মাথো প্ৰীতি ভৰা হিয়াৰ আবেগেৰে অত ধন্যবাদ কৰিছোঁ জ্ঞাপন আজি দৈৱকীৰ বিবাহ কাৰ্য ইমান সুন্দৰভাৱে পৰিচালিত যে হয়তো মই নিজেও অক্ষম হলোহেঁতেন মই মাথো মোৰ কৰ্তব্য পালন কৰিছোঁ মহাৰাজ ভিত্ত যেতিয়া মই মহাৰাজৰ সকলো কাৰ্য নিৰ্বিবাদে পালন কৰাই একান্তই উচিত জীৱন কৰি হলেও মহাৰাজৰ সকলো কাৰ্য সম্পাদনা কৰা একান্তই উচিত তেনেস্থলত ধন্যবাদৰ কি প্ৰয়োজন মহাৰাজ তুমি বৰ অৰল কালকেতু সেইবাবেই মোৰ প্ৰশংসা বাণীয়ে তোমাৰ অন্তৰত আঘাত সানিছে কিন্তু কালকেতু মহাৰাজ ধন্যবাদৰ বাহিৰে তোমাৰ যোগ্য প্ৰতিদান আৰু কি হ'ব পাৰে আজি দৈৱকীৰ বিবাহ কাৰ্য ইমান সুন্দৰভাৱে পৰিচালিত যে মোৰ সকলো প্ৰজাই আজি অপ্ৰায়িত অতিথি অভ্যাগত ইষ্ট মিত্ৰ বংশ কুটুম্ব সকলোৱেই কংসৰ শুশ্ৰূষাত সন্তুষ্ট আৰু তোমাৰ কাৰ্য কুশলতাৰ বাবে কংসৰ খ্যাতি আজি সীমা অতিক্ৰম কৰি হিমত দিলংঘিছে কৰিলেও সেয়া মহাৰাজৰে প্ৰাপ্য কিয়নো আপোনাৰ আদেশ মতেই সকলো কাৰ্য সম্পাদনা কৰা হৈছে আৰু শুনা কালকেতু মহাৰাজ আজি ভোজ বংশই বংশ গৌৰৱত উপযুক্ত পাত্ৰ বসুদেৱক মিত্ৰৰূপে লাভ কৰি বংশৰ গৰিমা দুগুণে গৰিয়সী হৈ উঠিছে বিদায়ৰ শুভক্ষণ চাপিল ওচৰ বিদায়ৰ শুভ মুহূৰ্তৰ শুভ আয়োজন কৰোঁগৈ বলা কালকেতু বলক মহাৰাজ No!
নাকান্দিবি দৈবকী নাকান্দিবি বসুদেৱ মহাৰাজ মোৰ অতি স্নেহৰি ভনী দৈবকীক আজি তোমাৰ হাতত গতালো সুখ দুখ যদিও বা নিজ কৰ্মৰ ফল চাবা যাতে কোনো দিন তোমাৰ অপত্য স্নেহৰ পৰা বঞ্চিত নহয় দৈবকী স্নেহৰি ভনীতি মোৰ নাকান্দিবি আই কৰ্তব্যৰ তাৰণাত পৰি যদি কেতিয়াবা তোক মই লৌহ বাক্য কৰিছিলো প্ৰয়োগ আজি এই বিদায়ৰ বেলাত মোৰ মুখলৈ চাই সকলো পাহৰি যা ভনীতি সকলো পাহৰি যা আজি এই বিদায়ৰ বেলাত তোক দিবলৈ মোৰ একো নাই আই আছে মাথো দুধাৰি চকুলো আৰু আৰু হিয়া ভৰা আশীৰ্বাদ আশীৰ্বাদ কৰিছো আই বিধিয়ে মিলাই যেন সৰগৰ সুখ সুখৰ হওক তহঁতৰ সংসাৰ জয় জয় মই হওক তহঁতৰ যুগ্ম জীৱন উঠা বসুদেৱ উঠ দৈবকী বসুদেৱ আজি এই সুখৰ মুহূৰ্তত কংসই নিজেই ৰথৰ বাক ধৰি আনন্দ উল্লাসে থৈ আহিম দুয়োকে সৌ যদুপুৰীলৈ বলা বসুদেৱ বল দৈবকী মরণের দিন তুরন্ত সমু চাপিয়ে দিনে দিনে তারে অপুর ঘোষণা তারে অপুর ঘোষণা তারে অপুর ঘোষণা মনত পৰিছে মোৰ ধৈৰ্যতিৰ ৰক্ষা আনন্দতে আপোন পাহৰা হৈ পাহৰিছো নিজৰে পবিত্ৰ এইবাবে ওৰাই দিছে আকাশীবাণীয়ে কৰ্তব্য নিজৰ ঘৰুৱা বিজুলী বেগেৰে তব তীক্ষ্ণ
কোৱা বলিয়া দতাল হাতী জোৰে জোৰে আনি মেলি দিয়া মথুৰাৰ প্ৰজা সমুদ্ৰত আনন্দ উৎসৱ ভাওবাজি ধ্বংসৰ ধুমুহা আজি কালকে তুই যি হকেই বিচাৰিছে তাকেই পাইছে সমস্ত মথুৰাবাসী সমস্ত যাদৱ আৰু আছেই যতমানে ৰাজদ্ৰোহী দল লৰো এই দীপ্ত তৰোৱাল ঘূৰাই বিজুলী বেগে জপিয়াই পৰিম প্ৰজা সমুদ্ৰ দয়াহীন মায়াহীন কালকে মই নতুন মিতিৰ মোৰ মিত্ৰ বসুদেৱ আৰু স্নেহৰ ধনী অনিলি নহয় দুয়ে কাণ পাতি ভৱিষ্যত ভাগ্যলিপি মোৰ যি মিলন বান্ধোনেৰে বান্ধিছিলো তহঁত দুয়োকে এই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰেই কংসৰ মৰণ যি হিয়া ভৰা মৰম দুয়োকে কৰিলো প্ৰণাম তাৰে আজি উচিত প্ৰতিদান কংসৰ মৰণ কি কৰিবা বসুদেৱ অমৃত গৰল উঠিল বেশ কথা নহব অন্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ মমতা আছিল যতমানে বিষত বুলি সকলো এই মুহূৰ্তত শক্তিমান যেনে ইচ্ছা তেনে বিধান সঁচা হোক মিছা হোক ন্যায় বা অন্যায় সকলোৰে বিধান হয় ইচ্ছাতে তোমাৰ সেয়ে হত্যা কৰি ভগ্নী নিজৰ মৃত্যুকো তুমি ৰুধিব খুজিছা বসুদেৱ পৰিহা নালাগে কৰিব বিলম্বই মিলাই বিখিনি তোমাৰ কথাই সঁচা প্ৰথমে দৈৱকী কৰি তাৰ পাছত চাইলে দৈৱকীৰ গৰ্ভজাত অষ্টম
তোক মই দেৱতাৰ দান বুলি নাৰীৰ হত্যা ভগ্নীৰ হত্যাৰে কলংকৰ কালি বাহানি ৰঞ্জিত কৰিবা ধৰণী এনে কাম কৰা যদি চাতো যুগে যুগে বীৰৰ সমাজে নলব তোমাৰ নাম ঘৃণাতে লাজতে লাজতে তাৰেই ভাত গাখীৰ খুৱাই এই কংসই বীৰ বুলি জগতত দিব পৰিচয় বহিয়া যুক্তি তোমাৰ মোৰ শুভাকাংক্ষী মিত্ৰ তুমি বসুদেৱ তাৰো আছে সহজ উপায় কি উপায় ব্যক্ত কৰিব পাৰা দৈৱকীও জীয়াই থাকিব আৰু তোমাৰো ৰাজা একোকে অনিষ্ট নহব কৰ জোৰে কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ শিক্ষাদান দৈৱকীৰ প্ৰাণদান দৈৱকীৰ প্ৰাণদান মানে কংসৰ মৰণ দৈৱকীৰ জীৱন তেন্তে কওঁ শুনক মহাৰাজ দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্তে ভূমিষ্ঠ হব এটি এটি কৰি তুলি তোমাৰ হাতত হত্যা কৰি সিহঁতক ইস্কনিষ্টক হবা তুমি ইচ্ছামতে পাৰিবানে প্ৰতিজ্ঞা পালিব পাৰিবানে বিষৰ জীৱ সন্তানৰ স্নেহ যদি পাৰা নাই মোৰ অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো দৈৱকীৰ মুক্তি শক্তিধৰ নৰবলি তুমি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা সকলো কাঢ়ি নিব পাৰা যিবা আছে সকলো আমাৰ তথাপিও কওঁ শুনা ৰাজন মিছা কথা নকওঁ কদাপি সাক্ষী ৰাখি চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰক কৰিছো প্ৰতিজ্ঞা প্ৰাণান্তেও কৰিম পালন এতিয়াৰ পৰা দুই গৈ চাবলৈ সন্তানৰ নিজকে কৰাগৈ প্ৰস্তুত বাহিৰত
ভবিষ্যতে যদি নিজ সন্তানৰ অবৈধ স্নেহত পৰি প্ৰতিজ্ঞাৰ পৰা হোৱা বিচলিত মনত ৰাখিবা ঘটিব ঘোৰ অথন্তৰ বিদায় সম্ভাষণ কৰিবা কাহন সন্তানে সংহাৰ কৰিব লীলাক্ৰমে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানক যিকোনো পাৰে বধ কৰিবই লাগিব মহাৰাজ মই বসুদেৱ মহাৰাজ পূৰ্বৰ প্ৰতিশ্ৰুতি অনুসৰি এয়া লগ দৈবকীৰ গৰ্ভজাত অষ্টম সন্তান মহাৰাজ দৈবকীৰ গৰ্ভজাত নহয় মহাৰাজ দৈবকীৰ প্ৰথম সন্তান প্ৰথম সন্তান কুসুম কোমল কি যে অনুপম শিশুটি ই জানো প্ৰাণ বৈ ভাগিনী মোৰ মৰমৰ ভাগিন দৈবকীৰ গৰ্ভজাত প্ৰথম সন্তান কুসুম কোমল কি যে অনুপম শিশুটি ই জানো প্ৰাণ বৈ তেন্তে ইয়াক হত্যা কৰি লাভ নাই বহুদেৱ তোমাৰ সততা আৰু কৰ্তব্য পৰায়ণতাত মই অতি মুগ্ধ হৈছো লোৱা তুমি তোমাৰ সন্তান ঘূৰাই লোৱা মনত ৰাখিবা দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে মোৰ প্ৰাণ পৰি বাকী সন্তানৰ কোনো প্ৰয়োজন নাই মনত ৰাখিবা ভাল মহাৰাজ দৈবকীৰ গৰ্ভজাত অষ্টম সন্তান পাবে প্রেমে কীর্তন গাবে ও ভাই ভাবিছো মনে মনে ও ভাই পুত্র ভাষা পরিজন ও ভাই পাবে কীর্তন গাবে নারায়ণ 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 আহক দেবরী আহক ভুজরাজর জয় হও আহক দেবরী এই আসন গ্রহণ করক
বাৰু দেৱৰী হঠাৎ মথুৰাৰ আগমনৰ কাৰণ জানিব পাৰোনে? নিশ্চয় নিশ্চয় ভোজৰাজ, তোমাক জনাবৰ বাবে আগমন। বাৰু ভোজৰাজ, এই মাত্ৰ জানিব পাৰিলো তুমি বোলে বসুদেৱৰ প্ৰথম সন্তানক ফিৰাই পঠালা। নিশ্চয় দেৱৰী, আকাশবাণীৰ মতে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানহে মোৰ আনবৰী। নাৰায়ণ নাৰায়ণ, এই প্ৰথম সন্তানতেই সকলো ষড়যন্ত্ৰ নিহিত হৈ আছে ভোজৰাজ। ষড়যন্ত্ৰ? ভোজৰাজ, সকলো ষড়যন্ত্ৰ নিহিত হৈ আছে দেৱৰী। ভোজৰাজ, তুমি এই অষ্টদল পদ্মবাহীলৈ মন কৰাচোন। প্ৰথমৰ পৰা যদি গণনা কৰা হয় অষ্টমেই অষ্টম সঁচা, কিন্তু দ্বিতীয় কিংবা তৃতীয়ৰ পৰা যদি গণনা কৰা হয় প্ৰথমেই কেনেকৈ অষ্টম হ'ব পাৰে চোৱাচোন ভোজৰাজ। দেৱৰী, এই প্ৰথম, এই দ্বিতীয়, এই তৃতীয়, চতুৰ্থ, পঞ্চম, ষষ্ঠ, সপ্তম, এই অষ্টম। প্রথম, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, ষষ্ঠ, সপ্তম, অষ্টম। প্রথম, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, ষষ্ঠ, সপ্তম, অষ্টম। দেৱতাৰ গণনাৰ এই অসম্ভৱ বুলি কোনো আখ্যাই থাকিব নোৱাৰে। তুমি আজি ৰজা, তেওঁ তোমাৰ অন্নদাস জেৰে সত্য, কালিলৈ তাৰ বিপৰীত হোৱাটো তেনে সত্য নহয় জানো? তেন্তে প্ৰথমেই কিয় অষ্টম হ'ব নোৱাৰে? বাৰু ভোজৰাজ, মই এতিয়া আহিলোহে। আৰু এটা কথা, এই তোমাৰ পিতা উগ্ৰসেন, নাৰায়ণ নাৰায়ণ, এই তোমাৰ পিতা উগ্ৰসেন এই ষড়যন্ত্ৰত লিপ্ত। এই গোকুলৰ সকলো গোপগণ দেৱংশে জন্মগ্ৰহণ কৰিছে, আৰু সেই হৰি স্বয়ং ইয়াৰ নেতা। ভোজৰাজ, এই হৰিয়েই বসুদেৱৰ পুত্ৰ হৈ বোলে তোমাক নিধন কৰিব। ভোজৰাজ, এই হৰিয়েই বসুদেৱৰ পুত্ৰ হৈ বোলে তোমাক নিধন দিব। পুনৰে অবুধা কাঙ্ক্ষা, পুনৰে অবুধা কাঙ্ক্ষা, বসুদেৱ বাছা কংস, তই কিয় ইমান উন্মাদ হৈ পৰিছ? তোৰ এই সংসাৰ মূৰ্তি ত্যাগ কৰ বাছা, নহ'লে তোৰ অমংগল হ'ব। অমংগল? পিতা, হয় যদি হয়
কংস তোৰ ক্ষমতা আৰু অস্তিত্ব প্ৰকাশ কৰিব লাগিব ধৰ্ম আৰু দয়াৰ মাজেৰে অত্যাচাৰ আৰু উৎপীড়নেৰে নহয় কংস শুনা পিতা কংসজি ধ্বংসৰ প্ৰতিমূৰ্তি বিশ্বৰ ভাগ্য বিধাতা কোন কংস জগতত এজন বিচাৰকৰ্তা আছে কিন্তু যেতিয়া তোৰ এই দম্ভ অহংকাৰ ৰাজ আৱৰণ ৰাজ সিংহাসন সকলো শ্মশানত পৰিণত হ'ব তেতিয়া এতিয়াও কৈছো কংস প্ৰজাক পুত্ৰবৎ পালন কৰ নহ'লে তোৰ অমংগল হ'ব পিতা নালাগে দিব সেইটো পদে মথুৰাৰ ৰজা মোৰ ইচ্ছাত ৰজা চলিব লাগিব আৰু তুমিও চলিব লাগিব পিতা কি কলি পুত্ৰৰ দেশত চলিব লাগিব মই জৰাবিদ্ধ মই আগতেই যদি জানিলোহেঁতেন তেন্তে তোক তেটো চেপি হত্যা কৰিলোহেঁতেন পিতা তোমাক আৰু পিতৃ বুলি ক্ষমা নকৰিম এই কোন আছ কালৈকে তো আদেশ কৰা মহাৰাজ এই বৃদ্ধক বন্দী কৰা কি কলি তই মোক বন্দী কৰিবি এই কি চাই আছা বন্দী কৰা এই বৃদ্ধক নহ'লেহেঁতেন মই যদি জৰাবিদ্ধ নহ'লোহেঁতেন তেতিয়া এই উন্মুক্ত বুকুত তৰোৱাল বহুৱাই দিলোহেঁতেন এই লৈ যোৱা এই বৃদ্ধক অন্ধকাৰ কাৰাগাৰত টান কণ্ঠহাৰিক স্মৰণ কৰাত কংসবধৰ ষড়যন্ত্ৰ প্ৰতিশোধ প্ৰতিহিংসা দেৱতা এই দেৱতা বাহিৰত প্ৰভাৱিতাশীল বৰষুণ প্ৰকৃতিৰ ভীষণ দুৰ্যোগ সৃষ্টি যেন ধ্বংস হয় প্ৰতি মুহূৰ্ততে ভিতৰত মই আৰু দৈৱকী মাথো অন্ধকাৰ কাৰাগাৰো হয় যে আজি দেৱ মন্দিৰ ৰাখি ৰাখি ফুলৰ গোন্ধ ধূপ ধূনা চন্দন ফুল ভাহি দক্ষিণে কৰে আমোল দৈৱকী পুত্ৰ সন্তান দিলো উপহাৰ দিয়া দৈৱকী দিয়া পুত্ৰ ৰত্ন দিয়া মোক উপহাৰ ক'ত মোৰ পুত্ৰ ৰত্ন ক'ত দৈৱকী ক'ত মোৰ পুত্ৰ ৰত্ন ক'ত দৈৱকী ও হৰি হে হৰি হে বৈকুণ্ঠৰ অতি হৰি চবুভুজ ৰূপ ধৰি মথুৰাৰ কাৰাগাৰে দিলা দৰিখন ও হৰি হে হৌৱা চোৱানাথ দক্ষিণীৰ কোলা সুদা কৰি জিলিকি আছে শূন্যৰ কোলাত কি ভাগ্য ই যে আমাৰ
সহস্ৰ কঠোৰ তপস্যাৰ ফল দেৱী হে কল্যাণময় হে হৰি হে চিৰবাঞ্ছিত পুত্ৰৰূপে দেখুৱা মা হে কল্যাণময় নিজ গুণে তুষ্ট হোৱা পুত্ৰৰূপে নয়নৰ মণিৰূপে মোৰ বুকুৰ মাজলৈ আহা পুনৰ স্থিতি হোৱা দৈৱকীৰ কোলাত মনোবাঞ্ছা পূৰ্ণ কৰা হে কল্পতৰু পুত্ৰৰূপে দেখুৱা মাক ও হৰি হে হৰি হে জগতৰ পতি হৰি চতুৰ্ভুজৰ পয়েৰি দৈৱকীৰ পুত্ৰৰূপে দিল দৰি মন ও হৰি হে বুকুৰ মানিক মোৰ বংশৰ প্ৰদীপ মোৰ সঞ্জীৱিত কৰিলা মাতৃৰ কোলা কংস মোৰ মহাকাল সাক্ষাৎ সমন ৰাত্ৰি দিনে পঠাই গুপ্তচৰ স্বামী পুত্ৰক পলুৱাই থওঁ কোন দিশে কি উপায়েৰে ৰক্ষা কৰোঁ বংশৰ প্ৰদীপ ভয় নাই বহুদেৱ জন্মিছে মৃত্যুঞ্জয় অমৰ সন্তান বুকুত সাৱটি ধৰি পুত্ৰ তোমাৰ যাত্ৰা কৰা গকুলৰ ফালে গকুলৰ নন্দৰ ঘৰত যোগমায়া জন্মিছে যোৱা শীঘ্ৰে সুবৰ্ণ সুযোগ মেলা আছে সকলো দুৱাৰ যশোদাৰ কোলাত থৈ পুত্ৰক তোমাৰ লৈ আহা কন্যা যোগমায়া যশোদাৰ কোলাত থৈ পুত্ৰক তোমাৰ লৈ আহা কন্যা যোগমায়া দ্ৰব্যবাণী শুনিলা নহয় দেৱী দিয়া দেৱী দেৱৰ নিৰ্দেশ মতে পলম নকৰি মুহূৰ্ততে খোজ লওঁ গকুলৰ দিশে দিয়া দেৱী দেৱৰ নিৰ্দেশ মতে পলম নকৰি মুহূৰ্ততে খোজ লওঁ গকুলৰ দিশে দিয়া দেৱী পলম নকৰিবা দেৱী দিয়া দেৱী দিয়া দেৱী ও হৰি হে গহীন গভীৰ ৰাতি পালি প্ৰহৰী আয়াতি মহাকুখে কোটিয়ায়া শিলকাৰা ও হৰি হে দিয়া দেৱী ও হৰি হে হৰি হে বসুদেৱ মহামানী শিশুপুত্ৰ কোলে লৈ
বাসুকীয়ে আপোন মনে সেনা মেলি ছত্ৰ ধৰি আহে হে যমুনা তুমিয়েই সহায় হবা বিপদত বাট এৰি দিয়া যাওঁৱে গকুলৰ ফালে ও হৰি হে হৰি হে যমুনা ধনিয়া হে হেমে ফুটুকাৰে বাহে বাট দেখুৱাই দিয়া হে শিয়াল তুমি মোৰ বাবে আজি দেৱদূত ভাগ্যৱান বসুদেৱ আজি ভাগ্যৱান যমুনা ও হৰি হে হৰি হে গহিনী জমৰাতি অচিনাকি বাটয়াতি আগে আগে চলি শ্ৰীগান প্ৰহৰী ও হৰি হে দৈবকীৰ গৰ্ভজ অষ্টম সন্তান দৈবকীৰ গৰ্ভজ অষ্টম সন্তানে সংহাৰে কৰিব কংসটো অবলীলা ক্ৰমে Kanghar hayan kaikhat Korishe pabe Buran Gajanim Haman Zagatar Sari Mutijibai Hukhan Iddad Korise Haya
কিন্তু কিন্তু এই কংসৰ কপালত এই পুক পুক নিলিখিলে দুই চক্ষু মুদিলে দেখা পাওঁ দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে সংসাৰ মন্দিৰে নক্ষত্ৰ বেগেৰে মহারাজ মহারাজ মই ভালো কিন্তু মহারাজ মনে মোর নকৰে বিশ্বাস মিছা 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 বিশ্বাস কৰক মহারাজ মই আপোনাৰ চৰণৰ দাস কালকেতু তুমি যিয়েই নোহোৱা মোৰ এই তীক্ষ্ণতি ৰখি বুকুত লৈ ধীৰে ধীৰে আহি থাকা আপুনি মোক চিনিব পৰা নাই মহারাজ চিনিছো কিন্তু ইমান ৰাতি কিন্তু কালকেতু মহারাজ আজি অষ্টমী তিথি হয় মহারাজ আজি অষ্টমী তিথি মোৰ প্ৰণৱৰী জন্ম হৈছে পৰিবেশিত কাৰাগাৰত দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানৰ জন্ম হৈছে আদেশ লাগে মহাৰাজৰ বিশ্ব ধ্বংসকাৰী মুক্তম সময় এতিয়াও জীৱিত আদেশ কৰক মহাৰাজ নালাগে মোৰ প্ৰণৱৰীক মই নিজ হাতে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে মৃত্যুৰ ক্ষণ গণিব লাগিছে মহাৰাজ প্রাণ ভিক্ষা দিয়া দাদা
মূর্খ কঙ্খ বৃথা হল চেষ্টা তোর দেবী মই মহামায়া জগতৰ কল্যাণ সাধনে মরত আবির্ভাব মোর সংহার করিবি মোর কিবা সাধ্য তোর শুন দুরাচার যতে আশে পাশে আজি নিরাপদে জন্মিছে প্রাণ হরণ তোর চলি গইলা দৈ